এটি বিশেষ বাতৰি লৈ নিউজ নৰ ষ্টুডিঅত মই মুখিবুৰ সিং স্বাগত সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি যোৰহাটৰ এটি আগশাৰীৰ প্ৰতিষ্ঠান ষ্টাৰ চিকিউৰিটি চাৰ্ভিছৰ উদ্যোগত উদযাপন কৰা হয় স্বাগতৰ সংখ্যক স্বাধীনতা দিৱস নিউজ নৰ এক বিশেষ প্ৰতিবেদন সাতসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি যোৰহাটৰ এটি আগশাৰীৰ প্ৰতিষ্ঠান ষ্টাৰ চিকিউৰিটি চাৰ্ভিছৰ উদ্যোগত উদযাপন কৰা হয় সাতসত্তৰ সংখ্যক স্বাধীনতা দিৱস। উল্লেখযোগ্য যে যোৰহাটৰ এগৰাকী সামাজিক সাংস্কৃতিবান ব্যক্তি মাখন খাওঁতে জন্ম দিয়া ষ্টাৰ চিকিউৰিটি চাৰ্ভিচ বৰ্তমান অসমবাসী ৰাইজৰ এটি পৰিচিত নাম হৈ পৰিছে। অনুষ্ঠানটিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা অন্য এগৰাকী ব্যক্তি চন্দন বৰদলৈ আৰু অনুষ্ঠানটিৰ জন্মদাতা মাখন খাওঁতে কেৱল ষ্টাৰ চিকিউৰিটি চাৰ্ভিচ নামৰ প্ৰতিষ্ঠানটি পৰিচালনা কৰাই নহয়, তেখেতসকলে আমাৰ সমাজখনৰ বাবে বিভিন্ন সময়ত বিভিন্ন সামাজিক কাম কৰি মানৱ সেৱা আগবঢ়াই আহিছে। বিশেষকৈ কোভিডৰ সময়ত বিভিন্নজন আৰ্থিকভাৱে দুৰ্বল ব্যক্তিৰ কাষলৈ গৈ সহায় আগবঢ়োৱাৰ লগতে আৰ্থিকভাৱে পিছপৰা ছাত্ৰ ছাত্ৰীক সহায়ৰ হাত আগবঢ়াই আহিছে। আৰ্থিকভাৱে পিছপৰা ব্যক্তিসকলৰ ঘৰত টিনপাত আদি দি সহায়ৰ হাত আগবঢ়াই বিভিন্ন সমাজহিতৈষী কাম কৰি গৈছে। আমাৰ ষ্টাৰ চিকিউৰিটি চাৰ্ভিচৰ সৌজন্যত আমি নিউজ নাও চেনেলটিক আমন্ত্ৰিত কৰি আনিছিলোঁ ইয়ালৈ। তেখেতসকলো আহি কিছু পলমল যদিও আমি কাৰ্যসূচী আৰম্ভ কৰিবলৈ ইতিমধ্যে অন্তিম পৰ্যায় পালোহি। মই আজি এই ষ্টাৰ চিকিউৰিটি চাৰ্ভিচৰ সমূহ কৰ্মকৰ্তা পৰিয়ালবৰ্গক এইটোৱে কওঁ যে আমি অদূৰ ভৱিষ্যতে আজি যেনেকৈ 77তম স্বাধীনতা দিৱসৰ উপলক্ষে আমি সমবেত হৈছোঁ আৰু ভৱিষ্যতে এনেকৈ সকলো আমি ষ্টাৰ চিকিউৰিটি চাৰ্ভিচৰ সহযোগত এনেকৈ পালন কৰি যাব পাৰিম বুলি আমাৰ বিশ্বাস আছে। আৰু ইয়াৰ লগে লগে আজিৰ দিনটোত আমি চৰকাৰৰ ফালৰ পৰা এটি বৃক্ষৰোপণ কাৰ্যসূচী আমি হাতত লৈছিলোঁ। ইতিমধ্যে আমি সেই কাৰ্যসূচী আৰম্ভ কৰিবলৈ সাজু হৈছোঁ। আমি ক্ৰমান্বয়ে এতিয়া বৃক্ষ ৰুই পেলাই আমাৰ কাৰ্যসূচী আৰম্ভ কৰি ইয়াকে কৈ মই ধন্যবাদ সকলোকে জনাইছোঁ। উল্লেখযোগ্য যে 77 সংখ্যক স্বাধীনতা দিৱসৰ পবিত্ৰ দিনটি তেখেতসকলৰ কাৰ্যালয়ত আয়োজন কৰা স্বাধীনতা দিৱসৰ অনুষ্ঠানটিত চন্দন বৰদলৈয়ে এগছি বন্তি প্ৰজ্বলন কৰাৰ পাছতেই আমন্ত্ৰিত বিশিষ্ট অতিথি জনপ্ৰিয় বৈদ্যুতিক মাধ্যম নিউজৰ স্বত্বাধিকাৰী আৰু অসম বাৰ্তাজীৱী সংঘ তথা যোৰহাট জিলা ই মিডিয়াৰ উপসভাপতি উৎপল দাসে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি পবিত্ৰ দিনটি উদযাপন কৰাৰ পিছতেই ষ্টাৰ চিকিউৰিটি চাৰ্ভিচৰ উদ্যোগত যোৰহাটৰ বিভিন্ন স্থানত বৃক্ষৰোপণ কাৰ্যসূচী হাতত লয়। পতাকা উত্তোলনৰ কাৰ্যসূচী আজি আমি সমূহ কৰ্মকৰ্তাৰ সহযোগত উত্তোলন কৰা হ'ল। লগতে ইয়াৰ পাছতে আমাৰ বৃক্ষৰোপণৰ কাৰ্যসূচী আছে। যোৰহাটৰ বিভিন্ন প্ৰান্তৰ ৰাস্তা পথত আমি বৃক্ষৰোপণৰ কাৰ্যসূচী হাতত ল'ম। আজি 77তম স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি অসম চৰকাৰে যি বৃক্ষৰোপণৰ কাৰ্যসূচী হাতত লৈছে আমিও তেখেতসকলৰ লগত সহযোগিতা আগবঢ়াই বৃক্ষৰোপণৰ কাৰ্যসূচী আমি হাতত লৈছোঁ। লগতে আজি আমাৰ মাজত নিউজ নাৰ স্বত্বাধিকাৰী উৎপল দাস ডাঙৰীয়াদেৱে আমাক যি সহযোগিতা আগবঢ়ালে তেখেতলৈ আমি সঁচাকৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু সমূহ কৰ্মকৰ্তাই আজি স্বাধীনতা দিৱসৰ সহযোগিতা আগবঢ়াত তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰি আজি কাৰ্যসূচী সমাপ্ত কৰোঁ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ সহযোগত উৎপল দাসৰ ৰিপৰ্ট নিউজ নাও।